Hello friends, তোমালোকে দেখিব পাৰিছা সাগে iPhone 14 Pro Max মই ফ্ৰীতে পাইছো তো মই কেনেকৈ ফ্ৰীতে iPhone 14 Pro Max লাভ কৰিলো এইটো লাইভ প্ৰপ দেখুৱাই দিম এটা ওয়েবসাইট আছে যাৰ পৰা মই অৰ্ডাৰ কৰাত সময়ত ভিডিও ৰেকৰ্ডিং কৰিছো এইটো মই কেনেকৈ ফ্ৰীতে পালো ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকক 2023 বৰ্ষৰ এটা ডাঙৰ অফাৰ চলি আছে তো ভিডিও ডেসক্ৰিপচন বক্সত মই লিংকটো দি দিম তোমালোকে এই ইয়াত ক্লিক কৰি ওয়েবসাইটত আহিবা যে ইয়াত দেখিবা যে বহুতো ধৰণৰ আইফোন Samsung iPhone 14 Pro Max iPhone 13 Pro Max দেখিবা তো যেটো iPhone 14 Pro Max আছে হেইটোত ক্লিক কৰি দেখিবা যে লোডিং হৈ আছে লোডিং হোৱাৰ পিছত এটা টাস্ক কমপ্লিট কৰিব দিব তো এই টাস্কটো তোমালোকে ক্ৰমৰ পৰা ডাউনলোড কৰাৰ সময়ত দেখিবা যে ডাউনলোড হৈ আছে ডাউনলোড হোৱাৰ পিছত এটো এটা ক্লিক কৰি ইনষ্টল কৰি লবা ইনষ্টল কৰাৰ পিছত উইন্ডো ইয়াত তোমাৰ ল্যাঙ্গুৱেজটো সিলেক্ট কৰি লবা ল্যাঙ্গুৱেজটো সিলেক্ট কৰাৰ পিছত তুমি ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক তো যদি তোমালোকৰ ভিডিওটো ভাল লাগে তো লাইক কৰিব যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি দিব তো তুমি যদি এই এপছটো ওপেন কৰাৰ পিছত তুমি এটা গেম যিকোনো এটা তোমাৰ পছন্দৰ গেম খেলিবা গেমটো খেলাৰ পিছত তোমাক ভেৰিফাইড সাকসেসফুল দেখাব তাৰ পিছত এটা পেজ খুলি আহিব যত তোমাৰ আইডেন্টিটি প্ৰুফ দিবা লাগিব আইডেন্টিটি প্ৰুফখিনি ভালদৰে দেখি দিবা মই ইয়াত ব্লাৰ কৰি দিছো যেটো মই তোমাৰ আইডেন্টিটি প্ৰুফখিনি মই তোমালোকক নেদেখুৱাও তো মোৰ আইডেন্টিটি প্ৰুফখিনি ফিল আপ হোৱাৰ পিছত তো মই কনফাৰ্ম ক্লিক কৰি দিম এড টু অৰ্ডাৰ তো অৰ্ডাৰ প্লেছত আহি যাব